নমস্কাৰ, মই ভাস্কৰ জ্যোতিপ্ৰায়, নৰ্থ ইষ্টাৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ। ৰাষ্ট্ৰীয় ৰাজনীতিত শেহতীয়াকৈ এইকেইটা দিন অধিক চৰ্চা হোৱা অন্যতম এক বিষয় হৈছে কানহায়া কুমাৰ। কানহায়া কুমাৰ যোৱা কেইটামান বছৰৰ ভাৰতৰ ৰাজনীতিৰ অন্যতম চৰ্চিত ব্যক্তি, আকৌ কানহায়া কুমাৰ চৰ্চালৈ আহিছে। এইবাৰ কিয় চৰ্চালৈ আহিছে? এইবাৰ আহিছে সংসদীয় ৰাজনীতিৰ আন এক গুৰুত্বপূৰ্ণ দিশৰ পৰা, কাৰণ ভাৰতীয় কমিউনিষ্ট পাৰ্টি ত্যাগ কৰি কানহায়া কুমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছত যোগদান কৰিব বুলি খবৰ ওলাইছে। ভাৰতীয় জাতীয় কংগ্ৰেছত কানহায়া কুমাৰৰ যোগদানৰ খবৰ ওলোৱাৰ লগে লগে দেশজুৰি বিষয়টোৱে ব্যাপক চৰ্চা লাভ কৰিছে। কানহায়া কুমাৰে ৰাহুল গান্ধীৰ সৈতেও বৈঠকত মিলিত হোৱা বুলি বিশেষ সূত্ৰে জানিব পৰা গৈছে, আৰু কংগ্ৰেছৰ কেইবাজনো শীৰ্ষ নেতাৰ সৈতে আলোচনাত মিলিত হৈছে বুলি জানিব পৰা গৈছে। প্ৰশ্ন হয়, কানহায়া কুমাৰে কমিউনিষ্ট পাৰ্টি এৰি ভাৰতীয় জাতীয় কংগ্ৰেছত যোগদান কৰিবনে নকৰে? কানহায়া কুমাৰৰ ঘনিষ্ঠ মহলৰ মতে ইয়াত বিৰোধী ৰাজনীতিৰ এক সৌজন্যমূলক সাক্ষাৎ আছিলে। কানহায়া কুমাৰে ভাৰতীয় কমিউনিষ্ট পাৰ্টি ত্যাগ কৰাৰ কোনো প্ৰশ্ন অহা নাই, এয়া কানহায়া কুমাৰৰ শিবিৰৰ পৰা সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে। কিন্তু এতিয়ালৈকে কংগ্ৰেছৰ ফালৰ পৰা কোনো প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই। কংগ্ৰেছে কোৱা নাই যে এয়া সৌজন্যমূলক সাক্ষাৎ আছিলে, দেশৰ বিভিন্ন ৰাজনৈতিক বিষয়ে আলোচনাহে কেৱল কৰা হৈছিলে, সেই বিষয়ে কোৱা নাই। কিন্তু দিল্লীৰ ৰাজনীতিৰ ভূৰখা মহলৰ মতে কানহায়া কুমাৰ কংগ্ৰেছত যোগদানৰ এক প্ৰক্ৰিয়া আৰম্ভ হৈছে। কানহায়া কুমাৰে কংগ্ৰেছত যোগদান কৰিবলৈ ওলাব বুলি ওলোৱা খবৰৰ লগে লগে দেশজুৰি কিয় এই ব্যাপক চৰ্চা হৈছে, তাৰ প্ৰেক্ষাপট, তাৰ পৃষ্ঠভূমি আমি সকলোৱে জানো। কানহায়া কুমাৰ বৰ্তমান দেশৰ যুৱ ৰাজনীতিবিদসকলৰ ভিতৰত অন্যতম প্ৰতিবাদী যুৱ নেতা, যাৰ আবেদন দেশৰ অগণন যুৱক যুৱতীৰ ওপৰত ব্যাপ্ত দেখিবলৈ পোৱা গৈছে। জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সভাপতি পদত অধিষ্ঠিত হোৱাৰ পৰা কানহায়া কুমাৰৰ যি ৰাজহুৱা উত্থান, সেই উত্থান চমকপ্ৰদ, সঁচাকৈ এক চমকপ্ৰদৰ ৰাজনৈতিক উত্থান বুলি ক'ব লাগিব কানহায়া কুমাৰক। বৰ্তমান সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিৰোধী আৰু বিজেপি বিৰোধী ৰাজনৈতিক শক্তিৰ অন্যতম মধ্যমণি হৈ পৰিছে কানহায়া কুমাৰ। কানহায়া কুমাৰে বিজেপিৰ নীতি আৰু বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে অধিক আক্ৰমণাত্মক হৈ আহিছে। সাম্প্ৰতিক পুঁজিবাদী অৰ্থনীতি আৰু বিজেপিৰ শাসন, এই দুয়োটাক তেওঁ আক্ৰমণৰ লক্ষ্য হিচাপে লৈ দেশৰ অগণন লোকৰ সমৰ্থন লাভ কৰিবলৈ সক্ষম হৈছে। আৰু কানহায়া কুমাৰৰ বিশেষকৈ অন্যতম তেওঁৰ সমৰ্থনৰ ভেটি হৈছে দেশৰ অগণন শিক্ষিত যুৱক যুৱতী। যুৱক যুৱতীসকলৰ মাজত কানহায়া কুমাৰৰ জনপ্ৰিয়তা আজিৰ দিনতো কোনেও নুই কৰিব নোৱাৰে। কিন্তু কানহায়া কুমাৰে কিয় কংগ্ৰেছ আহিব বুলি খবৰ ওলাইছে, সেইটোহে বিচাৰ্যৰ বিষয়। কানহায়া কুমাৰৰ পৰিয়াল, কানহায়া কুমাৰৰ বংশ পৰিয়াল, কানহায়া কুমাৰৰ গাঁও পৰম্পৰাগতভাৱে চি পি আইৰ সমৰ্থক আছিল, আৰু কানহায়া কুমাৰেও এ আই এছ এফৰ জৰিয়তে তেওঁ ছাত্ৰ ৰাজনীতি আৰম্ভ কৰি পিছত ভাৰতীয় চি পি আইৰ প্ৰাৰ্থী হিচাপে যোৱা লোকসভা নিৰ্বাচনত বেগুচৰাইৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিলে। যোৱাবাৰ লোকসভা নিৰ্বাচনৰ ভাৰতবৰ্ষৰ অন্যতম আকৰ্ষণীয় সমষ্টি হৈ পৰিছিলে বিহাৰৰ বেগুচৰাই। বিহাৰৰ বেগুচৰাইৰ প্ৰতি সমগ্ৰ দেশবাসীয়ে দৃষ্টি দিছিল। অৱশ্যে বেগুচৰাইত বিজেপিৰ গিৰিৰাজ সিঙৰ হাতত 4,22,000তকৈ অধিক ভোটৰ ব্যৱধানত কানহায়া কুমাৰ পৰাজিত হয়। কিন্তু কানহায়া কুমাৰৰ পৰাজয়ৰ পিছত মন্তব্য আছিলে, এই পৰা যদিও বৃহৎ ভোটৰ ব্যৱধানত তেওঁ পৰাজিত হ'ল, কিন্তু তেওঁক সমৰ্থন কৰা লোকসকলৰ জৰিয়তে এইটো কথা প্ৰমাণ হ'ল, এগৰাকী অংগনৱাড়ী কৰ্মীৰ পুত্ৰইও শক্তিশালী বিজেপি প্ৰাৰ্থীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব তাক প্ৰতিষ্ঠা কৰা হ'ল বুলি কানহায়া কুমাৰে কৈছে। কানহায়া কুমাৰ মতাদৰ্শগতভাৱে বাওঁপন্থী, আৰু মতাদৰ্শগতভাৱে বাওঁপন্থী যুৱক নেতাজনে তেতিয়াহ'লে কিয় ভাৰতীয় জাতীয় কংগ্ৰেছ আহিব, ইয়াৰ কাৰণ কি? কানহায়া কুমাৰে বিহাৰৰ ৰাজনীতিত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিবলৈ বিচাৰে, কিন্তু বৰ্তমান চি পি আইৰ জৰিয়তে বিহাৰৰ ৰাজনীতিত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰাৰ সম্ভাৱনা ক্ষেত্ৰখন যথেষ্ট সংকুচিত দেখিছে, সি অন্যতম এক প্ৰধান কাৰণ। আৰু বিজেপিৰ বিৰুদ্ধে শক্তিশালী যুঁজ দিবলৈ হ'লে তেওঁ হয়তো ভাবিছে চি পি আইতকৈ কংগ্ৰেছৰ মঞ্চখন অধিক শক্তিশালী হ'ব। আৰু কংগ্ৰেছো আশাবাদী যে কানহায়া কুমাৰৰ দৰে যুৱ নেতাৰ আগমনে কংগ্ৰেছক নতুন শক্তি দিব, বিশেষকৈ বৰ্তমান দেশৰ
অন্যতম আকর্ষণীয় বক্তা বাগ্মী যুব নেতা কানহাই কুমার ভাষণ শুনিবলৈ দেশৰ ভিন্ন প্ৰান্তত অগণন লোকৰ সমাৱেশ হয়। সেয়া কাৰণে কংগ্ৰেছে তেওঁক আঁকোৱালি ল'ব বিচাৰিছে, কিন্তু কংগ্ৰেছৰ ফালৰ পৰা এতিয়ালৈকে কোনো প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই। কাৰণ কংগ্ৰেছে বহুকেইটা দিশে চাবলগীয়া হৈছে। কানহাই কুমাৰক বিহাৰত ৰাজনীতিত তেওঁলোকে যদি জড়িত কৰায় তেতিয়াহ'লে তেওঁলোকৰ মিত্ৰ দল ৰাষ্ট্ৰীয় জনতা দলৰ স্থিতি কি হ'ব? RJDৰ ওপৰত কংগ্ৰেছ বহুতো নিৰ্ভৰশীল আৰু 2024ৰ লোকসভা নিৰ্বাচনতো তেজস্বী যাদৱে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিবলৈ আগবাঢ়ি গৈছে। সেইকাৰণে তেজস্বী যাদৱে কানহাই কুমাৰৰ আগমনক কেনেদৰে লয় তাৰ ওপৰতো বিশেষভাৱে কংগ্ৰেছে লক্ষ্য ৰাখিছে আৰু এই সকলোবোৰ দিশ চালি জাৰি চাই কংগ্ৰেছে হয়তো সিদ্ধান্ত ল'ব। আৰু কংগ্ৰেছে সিদ্ধান্ত লোৱা নোলোৱাটো পৃথক কথা, কিন্তু কানহাই কুমাৰক বাওঁপন্থীসকলে এৰি দিবনে সেয়াও আন এক কথা। কাৰণ বাওঁ ৰাজনীতিৰ কানহাই কুমাৰ উজ্জ্বল নক্ষত্ৰ, এই উজ্জ্বল নক্ষত্ৰ যুৱ নেতাজনক বাওঁ ৰাজনীতিৰ পৰা আহিবলৈ দিবনে, নাইবা কানহাই কুমাৰৰ চি পি আইৰ ভিতৰত থাকি যি অসন্তুষ্টিয়ে গা কৰিছে তাক দূৰ কৰাৰ চেষ্টা কৰিব। সেইকাৰণে কানহাই কুমাৰ কংগ্ৰেছলৈ আহে নে নাহে বা বাওঁপন্থী ৰাজনীতিতে থাকে নে নাথাকে এতিয়াও স্পষ্ট হোৱা নাই, কিন্তু কানহাই কুমাৰ কংগ্ৰেছলৈ আহিব বুলি চৰ্চা হোৱাৰ লগে লগে দেশৰ ৰাজনীতিত আলোড়ন উঠিছে। সঁচাকৈয়ে কানহাই কুমাৰৰ যি প্ৰতিবাদী সত্তা, যি সংগ্ৰামী সত্তা, সেই সংগ্ৰামী সত্তাৰ প্ৰাসংগিকতা আজিৰ ৰাজনীতিত অধিক বৃদ্ধি পাইছে। সেইকাৰণে কানহাই কুমাৰৰ কংগ্ৰেছ আগমন হ'ব বুলি ওলোৱা খবৰে ব্যাপক চৰ্চা লাভ কৰিছে। আমি অপেক্ষা কৰিব লাগিব কেইটামান দিনলৈ কানহাই কুমাৰে কংগ্ৰেছত যোগদান কৰে নে নকৰে, নে বাওঁ ৰাজনীতিতে থাকে। কিন্তু কানহাই কুমাৰৰ এই প্ৰক্ৰিয়াই এটা কথা নিশ্চিত কৰি দিলে যে কানহাই কুমাৰৰ জনপ্ৰিয়তা, কানহাই কুমাৰৰ গ্ৰহণযোগ্যতা অধিক বৃদ্ধি পাইছে। নহ'লে কানহাই কুমাৰে এটা দলেৰে আন এটা দললৈ যাব বুলি ওলোৱাৰ লগে লগে দেশজুৰি ইমান ব্যাপক চৰ্চা নহ'ল। সেয়াই কানহাই কুমাৰ, সেয়াই এসময়ৰ জে এন ইউৰ ছাত্ৰ একতা সভাৰ সভাপতি কানহাই কুমাৰ, অগ্নিবৰ্ষী যুৱ নেতা কানহাই কুমাৰ। আৰু এই অগ্নিবৰ্ষী যুৱ নেতা কানহাই কুমাৰৰ পৰৱৰ্তী ৰাজনৈতিক পদক্ষেপলৈ আমি অপেক্ষা কৰিব লাগিব কিছুদিন। ধন্যবাদ।